কুম্ভিলক কার্যত জড়িত নাকি বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেণ গোহাঁই? ডক্টর হীরেণ গোহাঁই বেলেগৰ লেখা নিজৰ নামত প্ৰকাশ কৰে নেকি? প্ৰমাণ দিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইক শেহতীয়াকৈ মাল আখ্যাৰে তুচ্ছ তাচ্ছিল্য কৰাৰ পাছত এইবাৰ তেওঁৰ মেধাৰ সন্দৰ্ভত উত্থাপন কৰিছে গুৰুতৰ অভিযোগ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইমানলৈকে অভিযোগ উত্থাপন কৰিছে যে বিশিষ্ট বুদ্ধিজীৱীগৰাকীয়ে বেলেগৰ লেখাও নিজৰ নামত প্ৰকাশ কৰিছে। দেওবাৰে দিছপুৰৰ লোকসেৱা ভৱনত এখন সংবাদমেল সম্বোধন কৰোঁতে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত এনে অভিযোগ উত্থাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অকল অভিযোগ উত্থাপন কৰাতে ক্ষান্ত নাথাকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ ওচৰত প্ৰমাণ থকা বুলিও দাবী কৰে। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰসংগ টানি আনি প্ৰথিতযশা বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুতৰ অভিযোগ। বহুকেইখন কিতাপত বেলেগৰ লেখা নিজৰ নামত প্ৰকাশ কৰিছে, তাৰ প্ৰমাণ মোৰ ওচৰত আছে। তেওঁৰ বহুতকেইখন কিতাপ আছে, সেই কিতাপ কেইখন মানে মই বহুত কথা ক'ব নাযাওঁ, মোৰ হাতত তথ্য আছে, কিন্তু তেওঁৰ আৰু মই ইণ্টেলেকচুৱেল কেতিয়াবা হ'লে ক'ম, মানে বেলেগৰ লিখনি নিজৰ নামত প্ৰকাশ কৰালৈকে বস্তু আছে, মানে আই হেভ এভিডেন্স। সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই দাদা চাহেব ফালকে বঁটা পোৱাৰ সময়ত বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইয়ে এটা অশ্ৰাব্য শব্দ ব্যৱহাৰ কৰাৰ প্ৰসংগও টানি আনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সেই অশ্ৰাব্য শব্দটো উচ্চাৰণ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, ভূপেন হাজৰিকাক কৰা অপমানৰ প্ৰতিশোধ লোৱাটো মুখ্যমন্ত্ৰীৰে কাম। আমাৰ জাতীয় আইকনক যিয়ে বেয়া ব্যৱহাৰ কৰিছিল সেই সময়ত মোৰ হাতত উপায় নাছিল, গতিকে আজি আমাৰ জাতীয় আইকনসমূহক যিদৰে অপমান কৰিছিল তেওঁলোকক ৰিটাৰ্ণ দিছো। কিন্তু ভূপেন হাজৰিকাক কৰা অপমানৰ প্ৰতিশোধ লোৱাটোতো মুখ্যমন্ত্ৰীৰে কাম নহয়, অসমৰ মুখ্যমন্ত্ৰীৰ কাম হয় নহয় যে আমাৰ জাতীয় আইকনক যোনে বেয়া ব্যৱহাৰ কৰিছিল সেই সময়ত মোৰ হাতত উপায় নাছিল, গতিকে আজি আমাৰ সংবাদমেলত পুনৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ বিৰুদ্ধে সমালোচনাত সৰব হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এইবাৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইয়ে ব্যৱহাৰ কৰা অশ্ৰাব্য শব্দৰ প্ৰসংগত তালিকা থকাৰ কথাও উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য, কটন কলেজৰ প্ৰাক্তন সাধাৰণ সম্পাদক কেশৱ গগৈয়ে এখন কিতাপ লিখিছিল, হীৰেণ গোহাঁইয়ে ব্যৱহাৰ কৰা অভদ্ৰ শব্দবোৰৰ এখন তালিকা আছে, কটন কলেজত থাকোঁতেই আমি প্ৰকাশ কৰিছিলো। আৰু যদি মই কেতিয়াবা কিতাপ লৈ পঢ়ি দিওঁ, কটন কলেজৰ প্ৰাক্তন জেনেৰেল ছেক্ৰেটাৰী কেশৱ গগৈ এখন চিঠি লিখিছে, এখন কিতাপ লিখিছিলে, তাতে এখন পুৰা ডিক্সনাৰী আছে, হীৰেণ গোহাঁইয়ে ব্যৱহাৰ কৰা অভদ্ৰ শব্দবিলাকৰ এখন তালিকা আছে, কিতাপখন আমি কলেজত কটন কলেজত থাকোঁতে প্ৰকাশ কৰিছিলোঁ। আৰু মই এই মানুহটোৰ পিছত আজি লাগা ঠিক লাগি থকা নাই, কটনৰ জেনেৰেল ছেক্ৰেটাৰী থকাৰ পৰাই লাগি আছো, তেওঁ মোৰ পিছত তেতিয়াৰ পৰা মোৰ গৌৰৱৰ কাৰণে কলেজত তেওঁ কেম্পেইন কৰিছিলে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ বিৰুদ্ধে বেলেগৰ লেখা নিজৰ নামত প্ৰকাশ কৰাৰ দৰে গুৰুতৰ অভিযোগ উত্থাপন কৰাটো বিশেষভাৱে লক্ষণীয় হৈ পৰিছে। আনহাতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই দাদা চাহেব ফালকে বঁটা পাওঁতে বুদ্ধিজীৱীগৰাকীয়ে কি প্ৰসংগত সেই অশ্ৰাব্য শব্দটো ব্যৱহাৰ কৰিছিল সেয়া সময়ে সময়ে ৰাজহুৱা কৰিছে। তাৰ পাছতো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই একেটা প্ৰসংগ উলিয়াই থকাটো কিমান যুক্তিসংগত সেয়াহে বিচাৰ্যৰ বিষয়। তদুপৰি সাংবিধানিক মৰ্যাদা থকা মুখ্যমন্ত্ৰীৰ আসনখনত বহি আদৰ্শৰ মিল নথকাৰ বাবেই এগৰাকী বয়োজ্যেষ্ঠ বুদ্ধিজীৱীক বাৰম্বাৰ তুচ্ছ তাচ্ছিল্য কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমাজলৈ কি বাৰ্তা দিব বিচাৰিছে সেয়াও হৈ পৰিছে এটা ডাঙৰ প্ৰশ্ন। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।